এটা কথাৰ কবিতা। কবি বিকাশ দেউৰী, সুৰ বিপ্ৰৱন। তুমি যেন লাগে মই ভাল পোৱা এটাৰ শব্দ, তুমি বহুদিনেই হ'ল শব্দটোৰ হেৰাই যোৱা। পাহৰি পেলাইছিলোঁ মই তুমি বা ক'ত আছা। প্ৰতিফল প্ৰতিক্ষণ মোৰ উশাহবোৰ জাগে তোমাৰ বাবে ছবি আঁকিব বিচাৰে জীৱনে গোপনে গোপনে। আলসুৱা হেঁপাহৰ সুবাসৰ বাটে বাটে হঠাৎ হেৰাই যায় মোৰ ভাল লগা শব্দবোৰ। ঠিকনা বিচাৰি মৰীচিকা খেদি খেদি পৰো মই ভাগৰি মৌনতাৰ সাৱটি। আজি হঠাৎ দুচকুৰ ডাৱৰবোৰ উৰা মাৰি গুচি গ'ল দিগন্ত পৰিধি ভাঙি। কিজানি তুমি অহাৰ বাতৰি পাই মোৰ মৌনতাৰ কোঠালিত আজি ভাহি আহিছে চিনাকি এটিৰ বাঁহী সুৰ। সঁচাকৈ তুমি আহিছা মোৰ অন্ধকাৰ কোঠালিলৈ। মচি নিচা এন্ধাৰবোৰ যেন তোমাৰ দুচকুত আজি কাজল হৈ এন্ধাৰবোৰে মিচিকিয়াই হাঁহিছে। কোনে বা জানে তুমি আহিছা গোপনে, কোনে বা দেখে আমাৰ হিয়াৰ গোপন কথা। বিশ্বাসৰ ভেটি বান্ধি তুমি আছা সাহস হৈ মোৰ হৃদয় দুৱাৰ পহৰি। কিদৰে মৰম সানিম তোমাৰ দুচকুত, নিশাবোৰো যায় উজাগৰি। খং অভিমান হাঁহিবোৰ সাৱদি তুমি থাকা উমলি। তুমি যেন শেৱালি ভাল লাগে তুমি যেন লগা এটি আবেলি। মই জানো খং উঠে তোমাৰ কেতিয়াবা, মই বুজি পাওঁ মোক বেয়া পোৱা। কিন্তু মৰম আৰু বিশ্বাসবোৰ যে নুবুজে কিয় বা। তুমি এনেকৈ থাকিবা মোৰ মৌনতাৰ কোঠালিত, নহ'লে এন্ধাৰ কুচি মচি নিব মোৰ তোমাৰ ছবিটি। মোৰ ভাল লগা শব্দই হৈ তুমি থাকিবা, তুমি তুমি তুমি।